नमस्कार स्वागत जनासो मीडिया टीनल स्टूडियोत मोर अस्मिता गोस्वामी एटा बिटं खबर पंचफुटत बिलीन होल शहीद सुमन स्वर्गियारीर नसरते सामरिक मर्यादारे बरमार गृहत सम्पन्न करा होल शेषकृत्य बरमार ठेकरा कुचित सहस्रजनर उपस्थितित हुकाकुल परिवेशर माजते शेषकृत्य सम्पन्न करा होय शहीदगराकीर आढ़ बसरिया कणमानी पुत्र और पत्निये विदाय दिले शहीद सुमन स्वर्गियारीक राज्य सरकार होय शहीदर घरत उपस्थित थाके शेष श्रद्धांजलि ज्ञापन करे मंत्री केशव महंत और ইউজি ব্ৰহ্মাই শহীদগৰাকী এনেদৰে শেষ শ্ৰদ্ধা নিবেদন কৰা হয় বৰমাৰ সহস্ৰজনৰ উপস্থিতিত আত্মীয় স্বজন বন্ধুবৰ্গ আৰু অলেখ শুভাকাংক্ষীৰ উপস্থিতিত আজি পঞ্চভূতত বিলীন হ'ল শহীদ সুমন স্বৰ্গীয়াৰীৰ নশৰে সামৰিক মৰ্যাদাৰে বৰমাৰ গৃহগাঁৱত সম্পন্ন হ'ল স্বৰ্গীয়াৰীৰ শেষকৃত্য বৰমাৰ ঠেকৰাকুচিত অগণন লোকৰ উপস্থিতিত শোকাকুল পৰিৱেশৰ মাজত শেষকৃত্য সম্পন্ন কৰা হয় তেওঁ এৰি থৈ গৈছে এটি আঢ়ৈ বছৰীয়া কণমানী পুত্ৰ আৰু পত্নী আৰু সকলোৱে মিলি কান্দোনত ভাগি পৰা পৰিলক্ষিত হয় নশৰ দেহ বৰমাৰ গৃহত উপস্থিত হোৱাৰ পিছতেই ৰাজ্য চৰকাৰ হৈ শহীদৰ ঘৰত উপস্থিত থাকি শেষ শ্ৰদ্ধা জ্ঞাপন কৰে মন্ত্ৰী কেশৱ মহন্ত আৰু ইউজি ব্ৰহ্মাই আৰু এইখনৰ পৰা আগবঢ়াইছোঁ আমাৰ স্থানীয় সাংবাদিকৰ মানুহৰ আৰু কিছু সময় পিছতে ৰায়পুৰৰ নিউজ গৃহত উপস্থিত হ'ব মণিপুৰৰ উগ্ৰপন্থী ৰেম্বুছত নিহত কৰ্ণেল আৰু তেওঁৰ পৰিয়ালৰ নশ্বৰ দেহ ৰায়পুৰৰ পৰা এইখন সময়ত সবিশেষ জনাব আমাৰ সাংবাদিক তালান জাবাই ये स्वामी विवेकानंद पुराना टर्मिनल है जहां पर मणिपुर में शहीद कर्नल विप्लव त्रिपाठी का पार्थिव देह यहां पर लाया जाना था। कल शाम को भी पूरी तैयारियां करके रखी गई थी और आज भी पूरी तैयारियां करके रखी गई थी, लेकिन अब उनकी जो पार्थिव देह है वो यहां पर नहीं लाया जाएगा बल्कि जिंदल एयरस्ट्रिप पर सीधे पहुंचेगा। 11:30 बजे पहुंचेगा, सीधे रायगढ़ पहुंचेगा और 46 असम राइफल के 50 जवान रायगढ़ पहुंच चुके हैं। रामलीला मैदान में अंतिम दर्शन के लिए उनके पार्थिव देह को रखा जाएगा। उनकी पत्नी और बच्चे का पार्थिव देह भी सीधे वहीं पहुंचेगा। और इसके साथ ही अगर बात करें तो मुख्यमंत्री भूपेश बघेल समेत कई गणमान्य नागरिक यहां पर जो श्रद्धांजलि सभा रखी गई थी उसमें शामिल होने वाले थे, लेकिन अब सीधे जो उनका पार्थिव शरीर है वो रायगढ़ पहुंचेगा। और चूंकि आर्मी के एयरक्राफ्ट में तकनीकी खराबी आ गई थी और यही वजह है कि कल शाम को उनकी पार्थिव देह यहां पर नहीं लाई जा सकी थी और रात तक इंतजार किया गया था उनकी पार्थिव देह और उनकी पत्नी और बच्चे के पार्थिव देह को यहां पर लाने की बात कही गई थी, लेकिन उसके बाद ये बात हुई थी कि सुबह 10 बजे तक के फिर से आर्मी के जो विमान से यहां पर उनकी पार्थिव देह को लाया जाएगा, लेकिन अब सीधे वहां पर रायगढ़ उनके जो घर है वहां पर ले जाया जाएगा और पूरी तैयारियां वहां पर कर दी गई है। कैमरा पर्सन इमरान के साथ ममता लांजेवा, News 18 छत्तीसगढ़ रायपुर। উভতি আছো ৰাজ্য খবৰ মাজলৈ আৰু মহানগৰীৰ কটকীপাৰাত ইতিমধ্যে আমি জনাওঁ যে পুৱা 3 বজাৰ পৰা আবদ্ধ হৈ আছে এটা বনৰীয়া হাতী। খাদ্যৰ সন্ধানত বিচৰণ কৰি থকা সময়ছতে পিটনিত আবদ্ধ হৈ পৰে এই হাতীটো। হাতীটোক উদ্ধাৰ চেষ্টা কৰি আছে অহৰহ বন বিভাগে। কিছুদিন পূৰ্বে ওলাই আহিছিল হাতীটো আৰু দেৱাল ভাঙি জে চি বি লগাইও হাতীটোক উদ্ধাৰ চেষ্টা কৰা হৈছিল, যদিও সেই ক্ষেত্ৰত সফল হ'ব নোৱাৰিলে বন বিভাগ। আৰু ইতিমধ্যেই দ পিটনিত এনেদৰে সোমাই পৰিছে এটা বনৰীয়া হাতী আৰু প্ৰতি নিশা 3 বজাৰ পৰা ক্ৰমান্বয়ে সময় বাগৰি গৈছে যদিও কোনো ধৰণৰ সফলতা এতিয়ালৈকে বন বিভাগে কৰিব পৰা নাই। স্থানীয় ৰাইজ আৰু বহু সংখ্যক লোকৰ উপস্থিতিত ইতিমধ্যেই হাতীটো উদ্ধাৰ চেষ্টা কৰি থকা হৈছে অহৰহ। এখন জে চি বিৰ সহায়ত উদ্ধাৰ কৰাৰ চেষ্টা কৰা হৈছে যদিও বালিত আবদ্ধ হৈ পৰে সেই জে চি বিখনো। আন এখন জে চি বিৰ সহায়ত উদ্ধাৰ চেষ্টা কৰাৰ কথা ইতিমধ্যে অৱগত কৰা হৈছে, কিন্তু ইতিমধ্যে আমি জনাইছোঁ যে 7-8 বছৰ বয়সৰ হ'ব এই হাতীটো আৰু মাইকী হাতী বুলি ধাৰণা কৰিছে বন বিভাগে। যদিও বা কিছুদিন পূৰ্বে ওলাই আহিছিল বনাঞ্চলৰ পৰা জনাঞ্চললৈ হাতীটো আৰু দেৱাল ভাঙি এনেদৰে সোমাই পৰিছিল এখন পিটনিত আৰু পিটনিত সোমাই পৰা অৱস্থাতেই বৰ্তমান দ খাৱত এনেদৰে আবদ্ধ হৈ পৰিছে এই হাতীটো। উদ্ধাৰ চেষ্টা কৰি থকা হৈছে যদিও এতিয়ালৈকে সফল হোৱা নাই বন বিভাগ। এই হেৰিৰ পৰা পাহাৰৰ পৰা নামি আহিছিলে
তো ইফালে মানে গাড়ুলি ইফালে পৰা আহিছিল এই হাতিটো আহি পেলে মানে আমার ঘরত সোমালে মানে বাড়ি আর বাড়িত সোমাই মেলি পেলে সব ফালের পর কুকুর সুকুর হুকি দিলে হুকার পিছন মানে কোন ফালে যাও না যাও এনেকা উপায় না পাই পেলে এফালে পথার ফলে উলাই আহিলে পথার ফলের পর উলাই আহি মানে পথার ফলে উলাই আহি মানে এই হেরিটোত পেটনিটোত ফাঁসি থাকিলে মানে আর এইবিলাক কি হয়েছে মানুষবিল মানে মাটিবিলাক এই কিনা বেচা করে মিলি পেলে ওয়াল দি থাকে দিছে ওয়াল দিয়ার পিছন কি হয় ফিলিং ফিলিংটা করা হওয়া নাই মানে তার ফলত মানে এটা এইবিলাক জায়গা পিটনি টাইপ হয়েছে এই পিটনি এটা পড়ি পেলাই রেস্কিউর অপারেশন আরম্ভ করেছিল জে সি বি এখনো আনা হয়েছিল রেস্কিউর কারণে কিন্তু যেহেতু এডোখর অল্প পিটনি গতি জে সি বি খনো ফসি গেছে গতি আমি চাও এটা মই জোরপরা ডক্টর টিম এটাও মাতিছো গতি আমি আহি পেনে যেহেতু হাতিটো এবার খোজ কাড়িছে বলেও মই গম পাইছো মানে অল্প ইফালে ইফালে গেছে আর তেনে পর্যায়ে হয়তো ফসি না থাকিবও পারে অন্য কিবা অসুবিধাও হবো পারে সো সেইকারণে আমি জোরপরা মেডিকেল টিমটো মাতি আনি এবার আকো দেখাই লো আর ইতিমধ্যে আমি রাইজক অনুরোধ জানাম অল্প জায়গাটোর যদি আঁতরি দিয়ে যেহেতু হাতিটো খোজ কাড়িছিল অল্প সময় ইফালে ইফালে সো আমি ভাবিছো অতি সোনকালে রেস্কিউ করবা যাব ইনেটো ধরক যদি অন্য সুবিধা নাই আমি হয়তো ইয়াতে তেওঁক মুকলিভাবে এৰি দিম তেওঁ জেনিয়ে যায় আর যদি কিবা ডক্টরে কয় ইন্টারভেনশন লাগিব তেতিয়া হয়তো আমি ট্রিটমেন্ট করব লগা হব পারে এই অঞ্চলটোত হাতি বিচরণ করেই যেহেতু সো ইয়াত হাতি তেনেকে অহা যোৱা কৰি থাকে গতি আমিও ভাবি খবর আমি নিজাম ইডিটিনত সময় হয়েছে এটি বিরতির Kumar Engineering Power Dealer now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited 7002845016. শুনিছো বাতৰি মাজলৈ শিৱসাগৰ বিদ্যালয়ত পুনৰ কৰোণাৰ আতংক কালুগাঁও বৰপাত্ৰ দৌল হাইস্কুলত কৰোণা আতংক হাইস্কুলখনৰ প্ৰধান শিক্ষক কভিডত আক্ৰান্ত কৰোণাত আক্ৰান্ত হৈছে প্ৰধান শিক্ষকৰ পত্নীও শিক্ষক কৰ্মচাৰী শিক্ষাৰ্থীৰ কৰা হৈছে কভিড পৰীক্ষা আৰু এতিয়ালৈকে 15 জনকো শিক্ষাৰ্থী কৰোণাত আক্ৰান্ত হৈছে পুনৰবাৰ জনাইছো যে ইতিমধ্যে শিৱসাগৰ বিদ্যালয়ত পুনৰবাৰ কৰোণাৰ আতংক কালুগাঁও বৰপাত্ৰ দৌল হাইস্কুলত কৰোণা আতংক হাইস্কুলখনৰ প্ৰধান শিক্ষক কভিডত আক্ৰান্ত হোৱাৰ পিছতে এতিয়া আক্ৰান্ত হৈছে প্ৰধান শিক্ষকৰ পত্নীও শিক্ষক কৰ্মচাৰী শিক্ষাৰ্থীসকলৰ বৰ্তমান কৰোৱা হৈছে কভিড পৰীক্ষা আৰু এতিয়ালৈকে 15 জন শিক্ষাৰ্থী কৰোণাত আক্ৰান্ত হৈছে আৰু বৰ্তমান বিদ্যালয়সমূহ সমগ্ৰ ৰাজ্যতে খোল খাইছে আৰু সমগ্ৰ এতিয়া ৰাজ্যতে বিদ্যালয় খোল খোৱাৰ পিছতেই দেখিবলৈ পোৱা গৈছে যে কৰোণাৰ যি আক্ৰান্ত সেয়া আক্ৰান্তও বিদ্যালয়সমূহত বৰ্তমান 15 জন হোৱা দেখিবলৈ পোৱা গৈছে সেয়া শিৱসাগৰৰ আমি ঘটনাৰ কথা কৈ আছোঁ শিৱসাগৰ বিদ্যালয়ত পুনৰ কৰোণাৰ আতংক আৰু এতিয়া কালুগাঁও বৰপাত্ৰ দৌল হাইস্কুলত য'ত প্ৰধান শিক্ষক আৰু তেখেতৰ পত্নীও ইতিমধ্যে কৰোণাত আক্ৰান্ত হোৱাৰ পিছতে বৰ্তমান শিক্ষক কৰ্মচাৰী আৰু যিসকল ছাত্ৰ ছাত্ৰী আছিল সকলোৰে কভিড পৰীক্ষা কৰোৱা হৈছে আৰু এই কভিড পৰীক্ষাত এতিয়ালৈকে 15 জনৰ পজিটিভ পোৱা গৈছে 15 গৰাকীকো শিক্ষাৰ্থী কৰোণাত আক্ৰান্ত হৈছে আৰু আনসকল শিক্ষাৰ্থী যাতে আক্ৰান্ত নহয় তাৰ বাবে বিশেষ ব্যৱস্থা কৰা হৈছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে সমগ্ৰ ৰাজ্যতে বৰ্তমান যিহেতু বিদ্যালয়সমূহ খোল খাইছে পাঠদান আৰম্ভ হৈছে আৰু এই সন্দৰ্ভত অধিক জনাব প্ৰদীপ গগৈ প্ৰদীপ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ শিৱসাগৰ বিদ্যালয়ত পুনৰ কৰোণাৰ আতংক দেখিবলৈ পোৱা গৈছে প্ৰদীপ হয় অস্মিতা শিৱসাগৰত আজি এদিন পূৰ্বে এখন হাইস্কুলত 22 গৰাকী ছাত্ৰ ছাত্ৰী কভিড পজিটিভ হৈছিলে শিক্ষকসহ 22 গৰাকী ছাত্ৰ ছাত্ৰী কিন্তু আজি পুনৰ এক আতংকময় পৰিৱেশে বিয়া কৰিছে শিৱসাগৰ জিলাৰ কালুগাঁও বৰপাত্ৰ হাইস্কুলত যিহেতু তাত প্ৰধান শিক্ষকগৰাকী কভিড টেষ্ট পাইছিল প্ৰথমে প্ৰধান শিক্ষকগৰাকী কভিডত আক্ৰান্ত হোৱা বুলি নিশ্চিত হয় তাৰপিছতে বিদ্যালয়খনৰ হাহাকাৰ পৰিস্থিতি হয় আৰু বিদ্যালয়খনত আজি পুনৰ ছাত্ৰ ছাত্ৰীসকলক কভিড টেষ্ট কৰোৱা হয় আৰু সেই কভিড পৰীক্ষাত 15 গৰাকী শিক্ষাৰ্থী কভিডত আক্ৰান্ত হোৱা বুলি নিশ্চিত হৈছে ৰেপিড টেষ্ট কৰাইছিলে আৰু ইয়াৰ লগে লগে বিদ্যালয়খনত আতংকময় পৰিৱেশে বিৰাজ কৰিছে যিহেতু তাৰ প্ৰধান শিক্ষকগৰাকীৰ লগতে তেওঁৰ পত্নীও আক্ৰান্ত হৈছে কভিডত আৰু এই যি 15 গৰাকী শিক্ষাৰ্থী আক্ৰান্ত হৈছে তেওঁলোকৰ কিন্তু স্বাস্থ্য বৰ্তমান এটা কথা কিন্তু ভাল কথা যে তেওঁলোকৰ স্বাস্থ্য বৰ্তমান সুস্থিৰ হৈ আছে আৰু তেওঁলোকক এই যিকেইগৰাকী শিক্ষাৰ্থী আক্ৰান্ত হৈছে কভিডত তেওঁলোকক আপুতীয়াকৈ ঘৰত তেওঁলোকক বৰ্তমান সদ্যহতে ৰখাৰ ব্যৱস্থা কৰিছে আৰু পাঠদান বৰ্তমান বিদ্যালয়খনত বন্ধ কৰি দিয়া হৈছে
আৰু হয়তো বিদ্যালয়খন কেইদিন মানলৈ বন্ধ কৰি দিব বুলি আলোচনা কৰি দিব নেকি সেইকলৈ আলোচনা চলি আছে। কিন্তু সদ্যহতে পাঠদান বন্ধ কৰি যিসকল শিক্ষার্থী এইকেইদিন স্কুল আহি আছিলে আক্রান্ত সকলৰ যিগৰাকী সংস্পৰ্শলৈ আহিছিলে সেইসকলক বৰ্তমান কোভিড টেষ্ট পৰীক্ষা কৰা হৈ আছে। হয়তো আৰু বৃদ্ধিও পাব পাৰে বিদ্যালয়খনত আক্রান্তৰ সংখ্যা, সেই অনুমান কৰা হৈছে। ৰশ্মিতা, শিৱসাগৰ আন বিদ্যালয়সমূহতো এনেধৰণৰ পৰীক্ষা অব্যাহত আছে কোভিডৰ? শিৱসাগৰ আচলতে এইকেইদিন আটাইবিলাক শিক্ষানুষ্ঠানতে কোভিড টেষ্ট মাজে সময়ে নিয়মীয়াকৈ কৰি থকা হৈছে। তেওঁলোকৰ গেটৰ পৰা সোমালাওঁতে ওলাওঁতে এনেকুৱা ধৰণৰ যিবিলাক জ্বৰ কাহ আছে নেকি এইবিলাক পৰীক্ষা কৰি থকা হৈছে। কিন্তু ইয়াৰ মাজতে যিহেতু এই এসপ্তাহৰ ভিতৰত তিনিখন বিদ্যালয়ত, আচলতে শিৱসাগৰ জিলাৰ তিনিখন বিদ্যালয়ত কভিডত আক্ৰান্ত হৈছে। পোনপ্ৰথমে নামটি চাৰিআলি হাইস্কুলত কভিড আক্ৰান্ত হৈছিলে এগৰাকী শিক্ষয়িত্ৰী। ইয়াৰ পিছত নামটি দীক্ষু হাইস্কুলত 22 গৰাকী ছাত্ৰ ছাত্ৰী আৰু 4 গৰাকী শিক্ষকৰ সমূহ 26 গৰাকী কভিড 19ত আক্ৰান্ত হ'ল, কভিড পজিটিভ ধৰা পৰিলে। আৰু সেইখন বিদ্যালয়ৰে 2 গৰাকী শিক্ষক বৰ্তমানেও এই শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি হৈ আছে। আৰু বৰ্তমান ইয়াৰ মাজতে আজি পুনৰ বৰপাত্ৰ দৌল হাইস্কুলত যিহেতু কভিড 15 গৰাকী ছাত্ৰ ছাত্ৰী আৰু প্ৰধান শিক্ষকৰ দেহত কভিড পজিটিভ ধৰা পৰিছে, গতিকে ইয়াকে লৈ উদ্বিগ্ন হৈ পৰিছে শিৱসাগৰ জিলা প্ৰশাসন আৰু স্বাস্থ্য বিষয়া আৰু শিৱসাগৰ বিদ্যালয় পৰিদৰ্শক। গতিকে এই বিষয়টো বৰ্তমান শিৱসাগৰ জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগ বিষয়াসকলে আলোচনা কৰিছে বুলি আমি জানিব পাৰিছোঁ। আৰু কেনেধৰণৰ পদক্ষেপ ল'ব সেই বিষয়ে আলোচনা কৰিছে, কিদৰে সংক্ৰমণ ৰোধ কৰিব তাকে লৈ আলোচনাও চলিছে। ৰশ্মিতা, নিশ্চয় ধন্যবাদ জনাইছোঁ প্ৰদীপ আপোনালৈ। আৰু শিৱসাগৰ বৰ্তমান যিখন বিদ্যালয়ত কোভিডৰ অৱস্থিতি ধৰা পৰিছে তাত 15 গৰাকীকৈ যি শিক্ষাৰ্থী তেওঁলোকক আছুতীয়াকৈ ৰখা হৈছে। আৰু বৰ্তমান যিহেতু দেখিবলৈ পোৱা গৈছে যে তেওঁলোকৰ স্বাস্থ্যৰ অৱস্থা সুস্থিৰ, কিন্তু বৰ্তমান সাময়িকভাৱে বিদ্যালয়খন কেইটামান দিনৰ বাবে বন্ধ কৰি দিয়া হৈছে যিহেতু বিদ্যালয়ৰ শিক্ষক, প্ৰধান শিক্ষক আৰু তেওঁৰ পত্নীও ইতিমধ্যে কোভিডত আক্ৰান্ত হৈছে। লগতে 15 গৰাকীকৈ শিক্ষাৰ্থী ইতিমধ্যে কোভিডত আক্ৰান্ত হৈছে। আৰু শিৱসাগৰ মুঠ 3খনকৈ বিদ্যালয়ত বৰ্তমান বহুকেইগৰাকী ছাত্ৰ ছাত্ৰী কোভিডত আক্ৰান্ত হোৱাৰ খবৰ। ফালে পূজাৰী নাৰায়ণ চক্ৰৱৰ্তীৰ পত্নীক কৰা হৈছে গ্ৰেপ্তাৰ। চক্ৰৱৰ্তীৰ হত্যাকাণ্ডৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে পত্নী মৌচুমীক। লতাশিল থানালৈ অনা হৈছে জ্যেষ্ঠ কন্যাক। হত্যাকাণ্ডত মাতৃৰ সৈতে জ্যেষ্ঠ কন্যা জড়িতৰ সন্দেহ কৰা হৈছে। নাৰায়ণ চক্ৰৱৰ্তীয়ে দীৰ্ঘদিনে মাতৃৰ জীয়ৰীৰ পাশৱিক অত্যাচাৰ চলোৱাৰ অভিযোগ উত্থাপন হৈছে। চক্ৰৱৰ্তীৰ জ্যেষ্ঠ কন্যা আৰক্ষীৰ আগত স্বীকাৰ কৰিছে কথা। হত্যাকাণ্ডত মাতৃৰ জীয়ৰীৰ সৈতে অন্য কোনো লোক জড়িতৰ সন্দেহ কৰিছে আৰক্ষীয়ে। হত্যাকাণ্ডত তৃতীয় পক্ষক বিচাৰি আৰক্ষীৰ অভিযান অব্যাহত আছে। শীঘ্ৰে জালত পৰিব হত্যাকাণ্ডত জড়িত লোক। 11 নৱেম্বৰত নাৰায়ণ চক্ৰৱৰ্তীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল। কালিবাৰী কোৱাৰ্টাৰত উদ্ধাৰ কৰা হৈছিল নাৰায়ণ চক্ৰৱৰ্তীৰ মৃতদেহ। আৰু 4টা দিনৰ তদন্তৰ অন্তত অৱশেষত আৰক্ষীয়ে পূজাৰী নাৰায়ণ চক্ৰৱৰ্তীৰ পত্নীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। আৰু গ্ৰেপ্তাৰ কৰাৰ পিছতে বৰ্তমান তেওঁ স্বীকাৰ কৰিছে যে তেওঁৰ স্বামীক হত্যা কৰিছিল, কিন্তু কেনেদৰে আচলতে কৰিছিল সেয়া জানিব পৰা হোৱা নাই যদিও প্ৰাথমিক অৱস্থাত তেওঁলোকক যথেষ্ট অত্যাচাৰ চলোৱা বুলি অভিযোগ উত্থাপন হৈছে। দীৰ্ঘদিনে মাতৃজীয়ীৰ পাশৱিক অত্যাচাৰ চলোৱাৰ অভিযোগ উত্থাপন হৈছিল। ইফালে মাজুলীৰ আশুচবক লৈ ব্যস্ত হৈ পৰিছে সকলো। 12খন গাঁৱৰ সমন্বয়ত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে ৰাস উৎসৱ। সত্ৰভূমি মাজুলীৰ ৰাসলীলা প্ৰদৰ্শনৰ স্বৰ্ণক্ষেত্ৰ বুলি কোৱা হয়। অৰ্ধশতাধিক ৰাস মঞ্চ, 20খনতকৈ অধিক সত্ৰানুষ্ঠান ইতিমধ্যে সাজু হৈছে শ্ৰীকৃষ্ণৰ ৰাসলীলা 3দিনীয়াকৈ উদযাপনৰ বাবে। আৰু বৰগুৰি গাঁৱৰ পৰিৱেশ আমি দেখুৱাম। 12খনকৈ গাঁৱৰ সমন্বয়ত প্ৰথমবাৰৰ বাবে ৰাসলীলা অনুষ্ঠিত কৰিবলৈ আগবাঢ়িছে আৰু পূৰ্ণোদ্যমে ব্যস্ত হৈ পৰিছে আখৰাত। মাজুলীৰ পৰা ভাস্কৰ কটকীৰ এক প্ৰতিবেদন।
হয় নিশ্চিতভাৱে আগন্তুক ৰাস উৎসৱক লৈ এতিয়া ব্যস্ততাৰ অন্ত নাই মাজুলীৰ শিল্পী কলাকুশলী অভিনেতা অভিনেত্ৰীসকল আৰু বৰ্তমান আমি বৰ্তমান উপস্থিত আছোঁ বৰগুৰি অঞ্চলত মাজুলীৰ বৰগুৰি অঞ্চলত 12খন গাঁও একত্ৰিত হৈ প্ৰথমবাৰৰ বাবে ৰাস অনুষ্ঠিত কৰাৰ পৰিকল্পনা কৰিছে আৰু 18 তাৰিখৰ পৰাই যিহেতু ৰাস মহোৎসৱ আৰম্ভ হ'ব গতিকে মাজুলীৰ বিভিন্ন স্থানত বৰ্তমান আখৰাৰ চূড়ান্ত পৰ্যায় পাইছেগৈ আৰু বৰ্তমান আমি বৰগুৰি অঞ্চলত যি আখৰা অনুষ্ঠিত হৈ আছে আমি আখৰাৰ মাজুলীলৈ লৈ গৈছোঁ আমি দেখুৱাবলৈ চেষ্টা কৰিম আচলতে এই বৰগুৰি অঞ্চলত 12খন গাঁও একত্ৰিত হৈ বৰ্তমান এনেদৰে আখৰাত ব্যস্ত হৈ পৰিছে আৰু সংগীতৰ লগত আচলতে এনেদৰে আচলতে আখৰা কৰি থকা পৰিলক্ষিত হৈছে তাৰ সমান্তৰালভাৱে আমাৰ লগত এই উদযাপন সমিতিৰ বিষয়ববীয় উপস্থিত আছে আমি কথা পাতিবলৈ চেষ্টা কৰিম দাদা প্ৰথমবাৰৰ বাবে যিহেতু এই ৰাস অনুষ্ঠিত কৰিবলৈ আগবাঢ়িছে গতিকে প্ৰস্তুতি কেনেকুৱা প্ৰস্তুতি আমাৰ এতিয়া সম্পূৰ্ণ মানে তুংগত উঠিছে আৰু প্ৰায় সম্পূৰ্ণ হৈছে গতিকে আখৰাৰ পৰা ধৰি যিমানখিনি সকলো বিভাগৰ যিখিনি আখৰা আমাৰ সম্পূৰ্ণ হৈছে মঞ্চ ইতিমধ্যে হৈ উঠিছে বুলি দেখিছোঁ আৰু গতিকে সকলোৱে বিভিন্ন দিশত ছেটিংছ হওক মিউজিক হওক বা আখৰাৰ মানে ভাৱগীয়া ক্ষেত্ৰত সকলোৱে সম্পূৰ্ণ এতিয়া প্ৰস্তুতি শেষেই বুলি ক'ব পাৰি আৰু গাঁও কেইখন আছিলে আৰু আমাৰ 12খন গাঁও আমাৰ জড়িত 12খন গাঁৱৰ সমন্বয় কৃষি সংঘৰ অন্তৰ্গত এই গাঁওসমূহ হৈছে বৰগুৰি জৰবিল বৰকলীয়া নামনিকলীয়া ঠাকুৰখুটি জৰবিল কাঠনি জৰবিল সোণাপুৰ নামনিকলীয়া বৰুৱাবাৰী জৰবিল ৰণিচুক জৰবিল মিচিং জৰবিল পলাগুৰি এই 12খন গাঁৱৰ সৌজন্যত আমাৰ অনুষ্ঠানটি হৈছে শ্ৰী শ্ৰী কৃষ্ণৰ ৰাসলীলা অনুষ্ঠানটো আমাৰ সকলো উলহ মালহেৰে গোটেই সমগ্ৰ মাজুলীতে এতিয়া বৰ্তমান খলকনি লগাইছে বুলি ক'ব পাৰি আৰু আপোনালোকৰ জৰিয়তে আমি সকলোকে আমন্ত্ৰণ জনাইছোঁ আৰু আপোনালোককো বহুত বহুত ধন্যবাদ জনাইছোঁ মই ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আমি দেখুৱাইছোঁ আচলতে বৰ্তমান বৰগুৰি অঞ্চলৰ যি আখৰা 12খন গাঁৱৰ সমন্বয়ত আচলতে এই ৰাস প্ৰথমবাৰৰ বাবে অনুষ্ঠিত কৰিব লাগিছে আমি সংগীতৰ মাজলৈ লৈ যাব চেষ্টা কৰিছোঁ যদি এষাৰি আৰু শুনিবলৈ পাওঁ আপোনাক ঘেৰি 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 পুলক পুলিন আনন্দী শোভিত ঘেৰি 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 পুলক পুলিন আনন্দী শোভিত ককালে কিনি কৰে জেলে মিলে হিৰত কিৰীতি দলনা হরি নাসে কৃষ্ণ বিমলয় ভুজ বদন হরি নাসে কৃষ্ণ বিমলয় ভুজ বদন ধন্যবাদ জনাইছোঁ আৰু বৰ্তমান আমি বৰগুৰি অঞ্চলৰ আখৰা দেখুৱালোঁ আচলতে বৰ্তমান এনেদৰে সকলো মাজুলীৰ বিভিন্ন প্ৰান্তত ব্যস্ত হৈ পৰিছে সকলো অভিনেতা অভিনেত্ৰী কলা কুশলী সংগীতৰ লগত যিসকল জড়িত মুখাশিল্পী সকলো এনেদৰে ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে যিহেতু মাজুলীৰ প্ৰায় অৰ্ধশতাধিক ৰাস মঞ্চ আৰু 20খনতকৈ অধিক সত্ৰত এইবাৰ ৰাস উদযাপন কৰা হ'ব আৰু তাৰ বাবে মাজুলীৰ সকলো লোকৰ বৰ্তমান ব্যস্ততা আজাদীৰ অমৃত মহোৎসৱৰ লগে লগে দেশত দুগ্ধ বিপ্লৱৰ সূচনা কৰা আমূলেও 75 সংখ্যক বৰ্ষপূৰ্তি পালন কৰিছে এই সুযোগতে আপোনাক জনাওঁ যে আমূলে সময়ে সময়ে সফলতাৰ কাহিনী দেশে বিদেশে প্ৰচাৰ কৰি আহিছে নিত্য নতুন ধৰণে নিজৰ উৎপাদিত সামগ্ৰীৰ বিষয়ে জনসাধাৰণকো জনাই আহিছে আমূলৰ বিজ্ঞাপনে কয় নতুন কাহিনী আমূলে সদায় চেষ্টা কৰে নিজৰ কথা নিৰলে আৰু আমোদজনকভাৱে কেনেকৈ আপোনালোকৰ ওচৰলৈ লৈ যাব পাৰে চাওক আমূলৰ এই কাহিনী বিদায় লোৱাৰ আগতে ২০২০ में कोविड-19 महामारी के बड़े प्रकोप के बीच अमूल ने चीन को करारा जवाब दिया भारत में चीनी प्रोडक्ट्स के खिलाफ माहौल बना तो अमूल ने स्वदेशी का संदेश देने में देर नहीं की अमूल ने ड्रैगन को बाहर का रास्ता दिखाने का सीधा संदेश दिया मेड इन इंडिया को प्रमोट करते हुए अमूल ने आत्मनिर्भर होने की जरूरत पर भी जोर दिया মই ব্যবহার করো।